Sesa presents Family Number 1. Suliye hokulu homoyai dur kore. Sesa. Mur sulir bishekhoggo. Powered by Mr. Noodles and co-powered by RFL Plastics. In association with Sona Bud Fittings, Blackstone, Santos Riddhi Siddhi Boutique, El Gopal Jewelers, Orange Resort and Decreation Garment Studio. Sesa presents Family Number 1. Powered by Mr. Noodles, co-powered by RFL Plastics, in association with Sona Bud Fittings, Blackstone, Riddhi Siddhi Boutique, Decreation Boutique, El Gopal Jewelers, Santos. Aru kiba thakile ne? Aru aji mu kiman sundor koi deshto pinhaise Decreation Boutique. Dhanyabad tumaloi aru ami arambho korbo loisu agor dore ajio eta notun khondo notun porialor hoite studio Boikuntho aru moi Mithu. অনুষ্ঠান আৰম্ভ কৰো আহক আজিৰ খণ্ড ফেমিলি নাম্বাৰ 1 আমাৰ হৈতে আছে আজি দুটি কৈ সুন্দৰ পৰিয়াল পৰিয়ালটোৰ হৈতে সেনাকি হওঁ আহক নমস্কাৰ মোৰ নাম বন্তিনাথ মই গুৱাহাটীতে থাকো মই আজি ফেমিলি নাম্বাৰ 1 ত জইন কৰিবলৈ আহিছো ইয়াত খেলি পেলে আহা কৰিছো যাতে জিকি যাও এয়া মোৰ ডাঙৰ লৰা ৰোহিত নাথ আৰু সৰু লৰা কুনাল নাথ মই ইহ দুইটাৰ লগতে আজি খেলিবলৈ আহিছো ইয়াত আহা কৰিছো যাতে জিকি যাও আমি ভাঙাগড়ৰ পৰা আহিছো মই ভাস্কৰ জ্যোতি শর্মা মোৰ পত্নী আহিছে ৰঞ্জিমণি সকিয়া শর্মা আৰু মোৰ সোৱালী শ্রেয়া শর্মা আমি ফেমিলি নাম্বাৰ 1 হৈ যাম বুলি আহিছো ইয়ালে আৰু খেলত জিকিমি আমি খেলত জিকিম বুলি আহিছো জিকিমি উই উইল উইন আৰু এইফালে আছে সুন্দৰ এগৰাকী সৰি যুৱতী বুলি লাগি গৈছিল মোৰ এগৰাকী বৌ আছে আমাৰ হতে আমি বৌক স্বাগতম জনাইছো আমাৰ এই অনুষ্ঠানৰ মাজলৈ আৰু লগত দুটি কৈ সন্তান গটিকে আপোনাৰ লগত বহুত কথা পাতিম আমি বো আপোনাৰ পৰা জানিব বিচাৰিছো আপুনি কোৰ পৰা আহিছে আপোনাৰ পৰিচয়টো আমাৰ দৰ্শকক দিও মই গুৱাহাটীতে থাকো বিৰুবাৰীত আৰু মই জয়েন ফেমিলি আৰু মই দুইটা লৰা দুইটা লগতে আহিছো খেলিবলৈ কিন্তু জয়েন দেখা একেবাৰে নালাগে দুটা লৰাৰ আপুনি মাক বলি আৰু ৰাজটো সিক্রেটটো আমাক কব লাগিব কিন্তু আজি কেনেকৈ ইমান সুন্দৰ হৈ আছে কেনেকৈ ইমান ধুনিয়া কৈ চুলি গেটাল ৰাখিছে কেখিনি আমি পিছত জানিম পিছত জানিম পিছত জানিম কিন্তু যেন জয়েন্ট ফেমিলি থাকে আপোনাৰ জয়েন্ট ফেমিলিৰ সুবিধা অসুবিধা তিতা মিঠা সকলো অভিজ্ঞতাখিনিৰ বিষয়ে আছে নিশ্চয় আছে এই অভিজ্ঞতাখিনি আমি আজি গোটেই অনুষ্ঠানটো যেটো আমি আপোনালোকৰ হৈতে থাকিম আপোনালোক আমাৰ হৈতে থাকিব আমি কথা পাতি যাম আপোনালোকক স্বাগতম জনাইছো আমি আমাৰ জুনিয়ৰ মেম্বাৰসকলৰ লগত চিনাকি হ'ম তোমাৰ নামটো কোৱা কুনাল নাথ কুনাল Okay, Kunal, kun class at pohisa? Class 3. Class 3. Okay, tumar dada sake ya? Dada par kun class at pohisa? 7. Class 7. Dadar naam tu? Rohit Kumar Nath. Rohit Kumar Nath. Rohit, tumak swagatam janaisu. Rohit, tumar hobby khini ki bar? Modeling gora. Ki gora? Modeling gora. Modeling gora? Oh, khub sundar. Borhiya, borhiya. Ena kwa ta mane career, ajikali khub mane prosolito. আৰু খুবেই জনপ্ৰিয় আৰু তুমি ইমান সৰুৰ পৰাই যে মডেলিঙত এজ এ কেৰিয়াৰ হিচাপে ল'ব খুজিছা আমাৰ বেষ্ট উইচেছ থাকিল তেতিয়া তোমাৰ আজি ৰেম্প অফ পাইছো মডেলিং এটো মডেলিং কৰাটো মাকৰ কি চখ আছে যেন পাইছো আপোনাৰ কিবা চখ আছে নেকি মাইক্ৰফোনটো মই বিউটি প্ৰেজেন্ট ব্লগত পাৰ্টিচিপেট কৰো বিউটি প্ৰেজেন্ট পাৰ্টিচিপেট কৰিছে অকে মই ইয়াতে মিছেছ তেজস্বিনী কৰিছিলোঁ তাৰ পিছত দিল্লীত নাজোশিয়ে পাতিছিলে মিছেছ ইণ্ডিয়া হোম মেকাৰ 2016ত তাত মই থাৰ্ড ৰানাৰ্ছ আপ হৈছোঁ খুব সুন্দৰ খুব সুন্দৰ মোষ্ট পপুলাৰ সাবটাইটেল এটাও পাইছিলোঁ আৰু তাৰ পিছত মই ডিজাইনাৰছো বহুতকেইটা কৰিলোঁ তেজপুৰতো কৰিছোঁ গুৱাহাটীতো কৰিছোঁ খুব সুন্দৰ আমাৰ যি আশা সেয়া পুতেকৰো আশা আছে নিশ্চয় তেওঁ সফল হ'ব এই যাত্ৰাত আমি আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু আমি এইফালে আহিছোঁ অকণমান মই ভাঙাগড়ৰ পৰা আহিছোঁ গুৱাহাটী ভাঙাগড়ৰ পৰা আহিছোঁ বৰ্তমান কিহত ব্যস্ত হৈ আছে চাকৰি মই মাৰুতি সুজুকি ইণ্ডিয়া লিমিটেডত কাম কৰোঁ কাম কৰি আছোঁ হয় আমিও কেতিয়াবা মাৰুতি সুজুকিত উঠা বা চলোৱাৰ পাম চাগে না নিশ্চয় নিশ্চয় নিজে কিনিলে পাব আপোনাৰ কাষ্টমাৰ ওলাইছে জানিছোঁ হল কিনিলে হল চলালে হল তথাপি দাদা থাকিলে অকণমান সুবিধা হ'ব সুবিধাখিনি দাদা খুব ভাল লাগিছে মই ইয়াতে যে এজন কাষ্টমাৰ লগ পালোঁ আকৌ আৰু কাষ্টমাৰৰ লগত মই থাকিম নিশ্চয় নিশ্চয় আহিব আমাৰ টিকলিৰ লগত আমি কথা পাতিব বিচাৰিছোঁ তোমাৰ নামটো কি মোৰ নাম শ্ৰেয়া শৰ্মা শ্ৰেয়া শ্ৰেয়া কোন ক্লাছত পঢ়ি আছা মই ক্লাছ 5 ক্লাছ 5 তোমাৰ হবিখিনি কি মোৰ টিচাৰ হোৱা সপোন আছে টিচাৰ হোৱাৰ সপোন অকে তোমাৰ এতিয়ালৈকে ধৰা তোমাৰ ফেভৰেট তুমি ক্লাছ 5ত পঢ়িছা এতিয়ালৈকে তুমি বহুত টিচাৰ লগ পাইছা তোমাৰ এনেকুৱা কোনোবা এডমায়াৰ তোমাৰ কোনোবা আইডল কোনোবা টিচাৰ আছে নেকি যাক তুমি ইনস্পায়াৰ হৈ পেলাই তুমি টিচাৰ হ'ব খুজিছা সবেই তেনেকুৱা সবেই তেনেকুৱা ঠিক আছে বাৰু আৰু আৰু কি তোমাৰ হবি আৰু কি কৰি ভাল পোৱা তুমি তোমাৰ অফ টাইমত আৰু ড্ৰয়িং নাইবা সিংগিং বঢ়িয়া ৱেলকাম টু আৰ শ্ব' তোমাৰ মাৰ লগত কথা পাতিম এ গান শুনিম আমি তোমাৰ গান শুনিব লাগিব
বো আপোনাৰ বিষয়ে অকণমান কওক। নমস্কাৰ, মোৰ নাম ৰঞ্জুমণি শইকীয়া শৰ্মা। মই এখন কলেজত চাকৰি কৰোঁ ছাবজেক্ট টিচাৰ হিচাপে ফিলোসফিৰ। মই কিন্তু আপোনালোকৰ লগত চিনাকি হোৱা নাছিলোঁ বা আপোনালোকৰ লগো পোৱা নাই ইয়াৰ পাইছোঁ, কিন্তু মই দেখোঁতে তেনেকুৱা মোৰ অনুভৱ হৈছিল যে বাইদেউ তেনেকুৱা কিবা নিশ্চয় মানুহৰ দেখিলে গম পোৱা যায়, আৰু বাইদেউক দেখোঁতে মই গম পাইছিলোঁ যে তেনেকুৱা বিউটি কণ্টেষ্ট বা তেনেকুৱা লগত জড়িত বুলি। সঁচাকৈ খুব ভাল লাগিছে আপুনি অহাৰ কাৰণে, সময়ৰ মাজত আপোনালোকে সময় উলিয়াই আমাক দিছে, তাৰ বাবে অশেষ ধন্যবাদ। আপোনাৰো যিহেতু আপুনি শিক্ষকতা কৰি আছে, এই লাইনৰ লগতে জড়িত, আপোনাৰ তিতা মিঠা বহুতো অভিজ্ঞতা আছে, আমি সেই অভিজ্ঞতাখিনিৰ বিষয়ে কথা পাতি যাম। কিন্তু এতিয়া আমি অনুষ্ঠান আৰম্ভ কৰোঁ। বৈকুণ্ঠ, আমি আৰম্ভ কৰোঁ আমাৰ প্ৰথমটো ৰাউণ্ড, ইটোতকৈ সিটো চৰা। হয়, আৰু আপোনালোকে হয়তো জানে ইটোতকৈ সিটো চৰা এই প্ৰথম ৰাউণ্ডটোত আমাৰ দুয়োটা পৰিয়ালৰ কনিষ্ঠতম সদস্যজনে ভাগ লয়, গতিকে তেওঁলোক দুজন কনিষ্ঠ। এতিয়া ৰোহিতে খেলিব নে কোনালে খেলিব, কোনে খেলিবা কোৱা, তুমি খেলিবা নিশ্চয়, তুমি আহা আমাৰ লগত। এতিয়া তুমি আৰু ইয়াত কোনে কি গিফ্ট আগবঢ়াইছে মিঠুৱে জানে। এই ৰাউণ্ডটোৰ গিফ্ট আমালে আগবঢ়াইছে মিষ্টাৰ নুডলছৰ তৰফৰ পৰা। স্কুলত তুমি আৰু কি কৰা সেইটো কোৱা, খেলোঁ খেলা তেনে, ইয়াতো আমি খেলিবলৈকে দিম, জিকিব লাগিব খেলিলে। আৰু আজি আমি তোমাৰ, যদি তুমি উইনাৰ হোৱা বা তুমি যদি উইনাৰ হোৱা, তোমালৈ তোমালোকলৈ যোনজনে উইনাৰ হয় তোমালোকলৈ গিফ্ট আগবঢ়াইছে মিষ্টাৰ নুডলছৰ তৰফৰ পৰা, ঠিক আছে। আমি তোমালোকক গেমটো এতিয়া বৰ্তমান বুজাই দিছোঁ। গেমটো হৈছে কি, এডাল ষ্টেণ্ডত 10টা বেলুন থাকিব। বেলুনটো আমি সকলোৱে ভাল পাওঁ, পূজাত বেলুন কিনা নাই, কেতিয়াবা কিনা, পূজাত বেলুন কিনা নাই কিনা, তো সেই বেলুনখিনি আমি ফুটায়ো ভাল পাওঁ। আজি তোমালোকক মই ফুটাবলৈ দিম বেলুনখিনি, বুজিছা, কিন্তু ফুটাব লাগিব অলপ বেলেগ ষ্টাইলেৰে। কেনেকৈ ষ্টাইলেৰে কওঁ, আমি তাত যাম তেতিয়া আমি দেখাম। প্ৰপাৰ্টি প্লিজ, ফুটি গৈছে, আৰু ফুটিব আৰু ফুটিব, ফুটিব চেষ্টা, ট্ৰাই ট্ৰাই এগেইন, বঢ়িয়া, নেক্সট, আৰু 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 আৰু,